So প্ৰথম কোৱেশ্যনটো আছে হুইচ অফ দ্য ফলোইং ইজ এ টিচিং এইড টিচিং এইডটো কি জানে পঢ়াওঁতে যিবিলাক এইডৰ ব্যৱহাৰ কৰে সেইবিলাকে টিচিং এইড নহয় জানো টেপ ৰেকৰ্ডাৰ হয় 16mm ফিল্ম প্ৰজেক্টৰ ৱৰ্কিং মডেল অফ উইণ্ড মিল গোটেই তিনিটাই হয় DLM নহয় জানো এইটো ৱৰ্কিং মডেলটো অল অফ দ্য এবভ ঠিক আছে শুদ্ধ নেক্সট মেইন এইম অফ টিচিং ইজ টু ডেভেলপ অনলি থিংকিং টু ডেভেলপ অনলি ৰিজনিং both A and B টু গিভ ইনফৰমেশ্যন মেইন এইম অফ টিচিঙৰ মেইন এইমটো হৈছে অনলি থিংকিং অনলি ৰিজনিং both A and B টো হয়েই টু গিভ ইনফৰমেশ্যনটো হয় মোৰ মতে ডিটোৱে মাৰিব এইটো দেই কিন্তু অকণমান কনফিউজন হ'ব যেন লাগিছে both A and B থিংকিং আৰু ৰিজনিঙে কৰিব নেকি ইনফৰমেশ্যন নিদিব নেকি ইনফৰমেশ্যন দিয়াৰ লগে লগে কিন্তু থিংকিং আৰু ৰিজনিংটোতো ডেভেলপ হ'ব both A and B ভাল ৰিজনিং কৰিলোঁ দেই মোৰ এইটো মানে মই কি ভাবিলোঁ ইনফৰমেশ্যনটো যদি দি দিয়ে টিচাৰে ইনফৰমেশ্যনটো কৈছে টু গিভ ইনফৰমেশ্যনটো যদি মাৰিলোহেঁতেন থিংকিং আৰু ৰিজনিং দুইটাই ইনফৰমেশ্যন দিলেহে দুটা ডেভেলপ হয় এনেকুৱা টাইপত ভাবি ল'লোঁ আৰু নেক্সট কোৱালিটি অফ টিচিং ইজ ৰিফ্লেক্টেড বাই দ্য পাছ পাৰ্চেণ্টেজ অফ ষ্টুডেণ্টছ বাই দ্য এটেণ্ডেঞ্চ অফ ষ্টুডেণ্টছ ইন দ্য ক্লাছ নহয় বাই দ্য কোৱালিটি অফ questions asked by students by the duration of silence maintained in the class এইটো হ'ব by the quality of question asked by students present annual examination system promotes rote learning does not promote good study habits does not encourage students to be regular in class all of the above এইবিলাকে কনফিউজ কৰে এইটো অলপ আগৰ দিনৰ এক্সামিনেশ্যন চিষ্টেমটোৰ কথা কৈছে আৰু নিগেটিভ প্ৰশ্ন গতিকে গোটেইকেইটাই হয় বুলি মাৰি দিওঁ নাই আৰু গুড ষ্টাডি হেবিটছনো কেলৈ হয় প্ৰমোটছ ৰোট লাৰ্ণিং এইকেইটা নিগেটিভকেইটা নেমাওঁ মুখস্থ বিদ্যা কৰি সেই মাৰি যায় সেইটোকে মাওঁ নাই অলপ ডাইব ঠিক আছে ভাবিছিলোঁ তথাপিও মনে নকৰিলে মাৰিবলৈ ফচিলোঁ সেইকাৰণে A college wants to give training in use of statistical package for social science to researchers. For this, the college should organize. Use কৰিবলৈ statistical package সমাজ বিজ্ঞানৰ কাৰণে ৰিচাৰ্চাৰক দিব কলেজে কি অৰ্গেনাইজ কৰিব লেকচাৰ নে ছেমিনাৰ নে ৱৰ্কশ্বপ নে কনফাৰেঞ্চ কলেজততো ট্ৰেইনিং ইজ ষ্টেটিষ্টিকেল পেকেজ ফৰ ছ'চিয়েল ছায়েন্স একো বুজিয়ে পোৱা নাই মইতো ভাবি পাইছোঁ কলেজত হ'লেতো অলপ হাই লেভেল বস্তু হ'ব গতিকে ছেমিনাৰ এখন দিলে নহ'ব ছেমিনাৰ ষ্টুডেণ্টে দিব লেকচাৰটো আহিব বেলেগে ৱৰ্কশ্বপ মাৰি দিওঁ হৈছে হুইচ অফ দ্য ফলোইং ইজ নট দ্য কেৰেক্টাৰিষ্টিক অফ এ ৰিচাৰ্চ এপ্টিচিউড আহি গ'ল দেখোন এইটো হ'ব নালাগিছে ৰিচাৰ্চ ইজ চিষ্টেমেটিক ৰিচাৰ্চ ইজ নট পেছিভ ৰিচাৰ্চ ইজ নট এ প্ৰচেছ ৰিচাৰ্চ ইজ প্ৰব্লেম অৰিয়েণ্টেড ৰিচাৰ্চ ইজ নট এ প্ৰচেছ ৰিচাৰ্চ ইজ চিষ্টেমেটিক নট এ প্ৰচেছ এইবোৰ ৰিচাৰ্চ এপ্টিচিউড আহি গ'লে কি হ'ব সেইটো নেমাওঁ হা ৰিচাৰ্চহে টিচিং এপ্টিচিউডো মাৰোঁ ইফ এ ষ্টুডেণ্ট ইজ কনষ্টেণ্টলি ৰাবিং হিজ আইজ এণ্ড ইজ আনএটেণ্টিভ ডিউৰিং ব্লেকবৰ্ড ৱৰ্ক হি ইজ হেভিং ভিজুৱেল প্ৰব্লেম চকু মাহি আছে যেতিয়া ভিজুৱেল প্ৰব্লেম হ'ব ব্লেকবৰ্ড ৱৰ্কৰ হিয়াৰিং এডজাষ্টমেণ্ট অল অফ দ্য এবভ হিয়াৰিং প্ৰব্লেমটোতো নহয় কাৰণ চকু মাহিছে বুলি দি দিছে গতিকে ভিজুৱেল হুইচ অফ দ্য ফলোইং মাষ্ট বি দ্য কোৱালিটিজ অফ টিচাৰ একচেপ্ট টিচাৰ কোনকেইটা কোৱালিটি হ'ব একচেপ্ট ছুপাৰষ্টিশ্যনছ ছুপাৰষ্টিশ্যন ৰাখিলে নহ'ব নহয় অন্ধবিশ্বাস টিচাৰে সেইটো ৰাখিলে নহ'ব পেচেঞ্চ এণ্ড টলাৰেঞ্চ লাগিব গুড কমিউনিকেশ্যন স্কিল লাগিব চুইট পঢ়া এণ্ড ক্লিয়াৰ ভইচ লাগিব ইজি কুৱেশ্যন ইফ ইন এ ৰিচাৰ্চ ইনভেণ্ট ভেৰিয়েবল নেমাৰ ৰিচাৰ্চ এপ্টিচিউড এইবোৰ এইবিলাকত বিচাৰিব জানিব লাগে আৰু কুৱেশ্যনবিলাক দেখিয়ে জানিব লাগিব মানে হু ছেড ডেট দ্য মেম্বাৰ্ছ অফ দ্য ছেম স্পেচিছ আৰ নট এলাইক এইবোৰ কুৱেশ্যন আহিছে ঠিকনা নাই স্পেচিছ কথা যদি ডাৰউইনে হ'ব চাগে এইবোৰ ইভলিউশ্যন অফ থিয়ৰী বা যি টি মিলাই মাৰি দিছোঁ চাৰ্টিফিকেট ফৰ কপিৰাইট ৱেভাৰ ইজ জেনেৰেলি গিভেন ইন এতিয়া ৰিচাৰ্চৰ কথা লজিক অফ ইণ্ডাকশ্যন ইজ ভেৰি ক্ল'জ টু লজিক অফ ইণ্ডাকশ্যন এইবোৰ চেম্পলিং ক্লাছ এইটো ঠিক আছে ইফ মেজৰিটি অফ ষ্টুডেণ্টছ ইন ইয়ৰ ক্লাছ আৰ উইক ইউ শুড কিপ ইয়ৰ টিচিং শ্ল' নহ'ব নহয় শ্ল' কৰিলে চোকাকেইটা কি হ'ব নট কেয়াৰ এবাউট ইণ্টেলিজেণ্ট ষ্টুডেণ্টছ এইটো কৰিলেও নহ'ব নহয় ইণ্টেলিজেণ্ট ষ্টুডেণ্ট থাকি যাব নহয় কিপ ইয়ৰ টিচিং শ্ল' এলং উইথ চাম এক্সট্ৰা গাইডেঞ্চ টু ব্ৰাইট পিপলছ এইটো ঠিক কৈছে কিপ ইয়ৰ স্পীড ইন টিচিং ফাষ্ট চ' দেট ষ্টুডেণ্টছ কম্প্ৰিহেনশ্যন লেভেল মে ইনক্ৰিজ ডিটো হ'ল চিটো শুদ্ধ একদম ধুনীয়া কথা কৈছে প্ৰফেশ্যনেল ৰিকুৱাৰমেণ্টছ অফ এ টিচাৰ এজ এক্সপ্লেইন ইন দ্য ইউনেস্কো পাব্লিকেশ্যন আৰ ইউনেস্কো পাব্লিকেশ্যন কি আছে কেনেকৈ জানো তথাপি ইয়াত পঢ়িছোঁ জাষ্টিছ টু দ্য প্ৰফেশ্যন ইন'ভেটিভনেছ ইন এপ্ৰ'চ এণ্ড টিচিং ষ্ট্ৰেটেজিছ মাষ্টাৰী অফ দ্য ছাবজেক্ট এণ্ড কম্পিটেঞ্চি ফৰ টিচিং গোটেই তিনিটাই শুদ্ধ যেন লাগিছে গতিকে অল অফ দ্য এবভ মাৰি দিওঁ Some students are weak in studies. What will be your attitude towards them? Weak যিকেইজন দুৰ্বল পঢ়া শুনাত তেওঁলোকৰ বিৰুদ্ধে মোৰ এটিটিউডটো কেনেকুৱা হ'ব ষ্ট্ৰিক্ট নে লিবাৰেল নে লিনিয়েণ্ট নে লাভেবল লিনিয়েণ্ট লিবাৰেল ষ্ট্ৰিক্টটো হ'ব নোৱাৰে ষ্ট্ৰিক্ট কৰিলেনো ক'ব পাৰিব লাভেবলটো আউট অফ কণ্টেক্সট যেন লাগিছে ন লিনিয়েণ্ট পাতলা নট লিনিয়েণ্টটো ষ্ট্ৰিক্ট টাইপৰ বুজাই নেকি লিনিয়েণ্টটোৱে পাহৰি থাকিলোঁ এতিয়া মিনিংটো কি আছিলে লিনিয়েণ্টটো ষ্ট্ৰিক্ট আছে নে কিবা লিবাৰেলটো ফ্ৰী লিবাৰেলে ন ইছৰাম গোটেই কনচেপ্টডালে ভুল মোৰ ভাগৰ strict teachers are more likely to demand high standards from their students and they are less likely to give students a benefit of the doubt. This can be a good thing for students who need structure and discipline in order to succeed. strict discipline to bahibo mane
If a teacher is not able to answer a question of a pupil, he should rebuke the pupil, গালি পাৰিব, feel shy of his নিজে লাজ পাব, say that question is wrong, এই তিনিটাই ভুল, say that he will answer her consultation, সেইটো নাজানিলে ডাইৰেক্ট কৈ দিব লাগে যে মই নাজানো এইটো, মই চাই আহি কাইলৈ পঢ়াই দিম, বুজাই দিম, অ'কে। আমাৰ পিৰিয়ড কৈছে ডক্টৰ চাই লাষ্ট অপশ্যনটো শুদ্ধ হ'ব। An individual's ability to learn is elders teachers acquired. Individual ability to learn is elders ability acquired কৰিব নহয়, elders এইটো পাত্তা নাপালোঁ দেই। Individual's ability to learn is acquired. Elders are more experienced and greater knowledge based than younger individuals. They can teach younger individuals about the world and help them ability to learn. Acquired বুলি দিছে, আকৌ অপশ্যন কি আছে এইটো কিছুমান কুৱেশ্যন ইগন'ৰ কৰিব লাগিব আৰু ভুল থাকে ন, খেলি মেলি যেন লাগে অকণমান। How will you demonstrate your impartial behavior? Impartial behavior কেনেকৈ ডেমনষ্ট্ৰেট কৰিবা, কি কথা কৈছে? Assaulting a teacher by criticizing a teacher community, by making own behavior more balanced and fair, by maintaining high self-esteem and egoistic. চিটো অলপ পজিটিভ যেন পাইছোঁ। A teacher who is not able to draw the attention of his students should, যোনে ড্ৰ কৰিব পৰা নাই attention of students should start dictating, সেইটো নহ'ব নহয়। Resign from the post নহ'ব, find fault in his pupils নহ'ব, তেতিয়া এটাই থাকিলে evaluate his teaching method and improve it, সেইটোৱে শুদ্ধ উত্তৰ। Of great importance in determining the amount of transference that occurs in the learning is the amount of transference, মানে যিখিনি পঢ়াই চাগে ট্ৰেন্সফাৰ হৈছিলে নাই ষ্টুডেণ্টলৈ, সেইটো কথা কৈছে চাগে মষ্ট প্ৰবেবলি, সেইবুলি বুজিছোঁ মই। IQ of teacher ডিপেণ্ড কৰে, নলেজ অফ টিচাৰ ডিপেণ্ড কৰে নে, ইউজ অফ এপ্ৰপ্ৰিয়েট এলিমেণ্টছে ডিপেণ্ড কৰে নে, প্ৰেজেঞ্চ অফ আইডেণ্টিকেল এলিমেণ্টছে ডিপেণ্ড কৰে। সেইটো এপ্ৰপ্ৰিয়েট এলিমেণ্টছ ইউজ কৰিব পাৰিছে নাই সেইটোৰ লগতো ডিপেণ্ড হ'ব অকণমান। নলেজ অফ দ্য টিচাৰটো মেইন ফেক্টৰ যেন লাগিছে, নলেজ থাকিলেহে ট্ৰেন্সফাৰ কৰিব পাৰিব। আই কিউ থাকিলে বেছি হ'লেতো নলেজটো অলৰেডি থাকিবই। আই কিউ থাকিলে এপ্ৰপ্ৰিয়েট এলিমেণ্টছ ইউজ কৰিব পাৰিব, গতিকে আই কিউটো চবতছে ওপৰত যেন লাগিছে দেই। অকণমান মই ক্ৰেক কৰিব পাৰিছোঁ আৰু গেমটো, মানে ইয়াত আই কিউ, নলেজ, এপ্ৰপ্ৰিয়েট এলিমেণ্টছ এই তিনিটাই শুদ্ধ, কিন্তু মই এনেকৈ ৰিলেট কৰিলোঁ বস্তুটো যে নলেজ অফ দ্য টিচাৰ নলেজ অফ দ্য টিচাৰটোতকৈ আই কিউটোৰ ওপৰত। আই কিউ যদি তাৰ ভাল, নলেজটো অলৰেডি ভাল আছেই, সেইকাৰণে আই কিউটো ভাল ন, বুজিছে? এপ্ৰপ্ৰিয়েট এলিমেণ্টছ আৰু আই কিউটো ভাল হ'লে এলিমেণ্টছটো ইউজ কৰিব জানিব নহয়। প্ৰেজেঞ্চ অফ আইডেণ্টিকেল এলিমেণ্টছটো বাৰু আউট অফ কণ্টেক্স, সেইটো ভাবি আই কিউটো মাৰিলোঁ মানে। অকণমান ব্ৰেইনটো বুজিছোঁ যেন লাগিছে, কিন্তু কিছুমান কুৱেশ্যন আকৌ ঠগি দিয়ে। ডেম'ক্ৰেচি ইন দ্য ক্লাছৰুম ইজ বেষ্ট ৰিফ্লেক্টেড থ্ৰু ইউ উইল জাষ্টিফাই ডেট মষ্ট অফ দ্য ফিমেল ষ্টুডেণ্টছ আৰ মোৰ চিনচিয়াৰ টুৱাৰ্ডছ দ্য ষ্টাডিজ দেন মেল ষ্টুডেণ্টছ। হয় বাৰু, সেইটো সঁচা কথা। ইউ উইল জাষ্টিফাই টু দ্য মেল ষ্টুডেণ্টছ ডেট ইট ইজ ডিফিকাল্ট ফৰ ইউ টু ৰিফিউজ দ্য ৰিকুৱেষ্ট মেড বাই ফিমেল ষ্টুডেণ্টছ, সেইটো নহয়। Allowing students freedom to the observance of classroom rules and regulations, ডেম'ক্ৰেচিৰ কথাই সুধিছে ন, তেতিয়াহ'লে চিটোৱে হ'ব। নহয় দেই, ফিমেল ষ্টুডেণ্টছখিনিহে মোৰ চিনচিয়াৰ, এইটো মই ফচি গ'লোঁ গেমটোত। ফৰ নলেজ লেচনছ হাৰ্ভাৰ্ড 5-stage চিষ্টেম ইজ ইউজ। হাৰ্ভাৰ্ড 5-stage চিষ্টেমটো মই নাজানো, গ্লোভাৰ স্কিমো নাজানো, গেৰী স্কিমো নাজানো, মই টুক্কা মাৰিব লাগিব, হাৰ্ভাৰ্ডছটোৱে মাৰি দিওঁ, কিনো হয় পঢ়ি চাওঁ। পেডাগজি অফ টিচিঙত হাৰ্ভাৰ্ড 5-stage চিষ্টেমটো নলেজ লেচনছ বুলি কয়। চিষ্টেমটো কিহৰ ওপৰত বেষ্ট? প্ৰচেছ অফ বিল্ডিং নলেজ ফ্ৰম হোৱাট ইজ অলৰেডি নন, জনা কি জানে তাৰ পৰা আৰম্ভ কৰি নলেজ বিল্ড হয়। 5 ষ্টেজটো কি হয়? এপাৰচেপশ্যন, এইটো ষ্টেজত নিউ ইনফৰ্মেশ্যনটো লাৰ্ণাক জানিব দিয়ে। নেক্সট প্ৰেজেণ্টেশ্যন, প্ৰেজেণ্ট কৰি দিয়ে। হাৰ্ভাৰ্ড ষ্টেজকেইটা পঢ়িছোঁতো, এইকেইটা পাহৰি গৈছোঁ, দেখিছেনে? হাৰ্ভাৰ্ড ষ্টেজ ইম্পৰ্টেণ্ট দেই, এইকেইটা মনত ৰাখি ল'ব। প্ৰথমটো এপাৰচেপশ্যন নহয়, পাৰচেপশ্যন হ'ব লাগে মোৰ মতে, এইটো APP সেইটো কি দিলে আজিহে দেখিছোঁ। প্ৰেজেণ্টেশ্যন, নেক্সট প্ৰেজেণ্ট কৰিব। নেক্সট এছ'চিয়েশ্যন, কি জানে নতুন ইনফৰ্মেশ্যনটো পুৰণাখিনিৰ লগত এছ'চিয়েট কৰিব। নেক্সট জেনেৰেলাইজেশ্যন, জনাখিনি গোটেইখিনি জেনেৰেলাইজ কৰিব যে এইখিনি এনেকৈ হয়। তাৰপিছত এপ্লিকেশ্যন, তাৰপিছত এপ্লাই কৰিব। এইকেইটা হাৰ্ভাৰ্ডছৰ 5টা নলেজ আছিলে, 5টা ষ্টেপ আছিলে। আচ্ছা, মনত পৰিলে এতিয়া। হোৱাট কেন এ টিচাৰ ডু টু ডেভেলপ ইণ্টিগ্ৰেটেড পাৰ্চনেলিটিজ অফ হিজ পিপল? ইণ্টিগ্ৰেটেড পাৰ্চনেলিটি মানে কি, চব মিক্স মানে আৰু ইণ্টিগ্ৰেশ্যন কৰি পঢ়িছে। খেলিব গৈছে, খেলোঁতেও পঢ়া কথা ৰিলেট কৰিব পাৰিছে যেনিবা। ফুটবলত বোলে ছটা ফুটবল গ'লটো মাৰিছে, কিমান প্ৰজেক্টাইলত গৈছে, কিমান স্পীডত মাৰিছে, সেইবোৰ মানে ৰিলেট কৰিব পাৰিছে আৰু সেইবোৰ ডেভেলপ হ'বলৈ টিচাৰে কি কৰিব পাৰিব? লাইফ ইন স্কুল শুড বি ছ' প্লেন ডেট চিলড্ৰেন আৰ এবল টু এক্সপ্ৰেছ দেমছেল্ফ ফুল্লি। ঠিকে আছে, পজিটিভ। দে শুড বি হেল্প টু বিল্ড দেয়াৰ ছেল্ফ এষ্টিম টু ডেভেলপ এ চেন্স অফ ৱৰ্ডিনেছ এণ্ড পজিটিভ ইগ' ইমেজ। নিজৰ ছেল্ফ এষ্টিম মানে আত্মবিশ্বাসটো বঢ়াব লাগে যাতে পজিটিভ আৰু ৱৰ্ডিনেছ ফিল কৰে। চিলড্ৰেন শুড বি এনকাৰেজ এণ্ড হেল্প টু ছেট দেমছেল্ফ ৱেল ডিফাইন গ'লছ এণ্ড অবজেক্টিভ হুইচ দে কেন হোপ টু এচিভ। তিনিটাই শুদ্ধ, অল অফ দিছ আছে, অল অফ দিছ মাৰি দিম। বাকী ইণ্টিগ্ৰেটেড পাৰ্চনেলিটি মানে বুজি পাইছে চাগে, মইতো বুজি পাইছোঁ বাৰু। Of the following objectives of the elementary music program, the one of lowest priority is, elementary music program বুলিও আছে ন, lowest priority কাৰ? To provide children with emotion outlets, to prepare children for wise use of leisure time, to develop a group of performers for holiday assemblies, holiday নহয় holiday হ'ব লাগিছিলে, to expose children to a variety of musical compositions. lowest priority কি হ'ব পাৰে তেতিয়াহ'লে?
এইটো চিটোৱে হ'ব নেকি অকল পাৰফৰ্মেঞ্চৰ কাৰণে মিউজিকটো দিয়া নাই নহয় ডেভেলপ হ'বলৈ দিছে ইম'শ্যন ডেভেলপ হ'ব লেজাৰ টাইমটো ইউজ কৰিব জানিব মিউজিকেল কম্প'জিশ্যন জানিব কিন্তু হলিডে এছেম্বলিত পাৰফৰ্ম কৰিবলৈ বুলিয়ে যে অকল মিউজিক শিকাব সেইটো নহয় নহয় পাৰফৰ্ম নকৰিলেও চেল্ফ ডেভেলপে হ'ব লাগে গতিকে চিটো হ'ব যেন লাগিছে কিন্তু লেকচাৰ এটা দি ভাবিলোঁ নিজৰ থট প্ৰচেছটো ভুল হ'ব পাৰিব মোক ক'ব নোৱাৰি তথাপি মাৰোঁ চিটোকে সেইটোৱে ঠিকে আছে থট প্ৰচেছ ধুনীয়া গৈ আছে গেমটো বুজি গৈ আছোঁ লাহে লাহে আপোনালোকেও প্ৰেক্টিছ কৰক এনেকৈ এপটোৰ লিংকটো দি দিছোঁ নহয় 50টা 60টাকৈ মাৰি থাকক যিমানে প্ৰেক্টিছ কৰিব সিমানে থট প্ৰচেছটো ডেভেলপ হ'ব এতিয়া সময়ো বঢ়াই দিছে টেনশ্যন নাই এ বেকৱাৰ্ড চাইল্ড ইজ এ শ্ল' লাৰ্ণাৰ হি ডাজ নট ৰেছপণ্ড ছেটিছফেক্টৰিলি টু দ্য অৰ্ডিনাৰী স্কুল কাৰিকুলাম এণ্ড টু দ্য ইউজুৱেল মেথডছ দ্য কজ অফ দিছ বেকৱাৰ্ড চাইল্ড মানে অলপ এইটো কাষ্টৰ কথা ক'লে নি বাৰু বেকৱাৰ্ড চাইল্ড মানে তলৰ ফালৰ পৰা তলৰ কাষ্টৰ কোনোবা মানে পঢ়িব চান্স নোপোৱা ইমান সুবিধা নোপোৱা টাইপৰ ইউজুৱেল মেথডবিলাকৰ লগত সি মানে আপডেটেড নহয় কজটো কি হ'ব পাৰে ইম'চনেল ডিষ্টাৰ্বেঞ্চ হয় ইম'চনেল ডিষ্টাৰ্বেঞ্চ হৈ থাকে ঘৰত কাজিয়া চাজিয়া হ'বও পাৰে ফিজিকেল ডিফেক্টছ এণ্ড ডিজিজ সেইটো হ'ব পাৰে বেমাৰ চেমাৰৰ পৰা প'ৰ ইণ্টেলেকচুৱেল এবিলিটি এণ্ড ল' ইণ্টেলিজেঞ্চ গোটেই তিনিটাই হ'ব যেন লাগিছে অলপ টাইপ অফ হয় ইউ আৰ এ টিচাৰ অফ লিটাৰেচাৰ মই বাৰু লিটাৰেচাৰ টিচাৰ নহয় তথাপি ভাবি লৈছোঁ লিটাৰেচাৰ টিচাৰ বুলি টিচাৰটো বাৰু হোৱাই নাই যদি পাছ কৰোঁ তেতিয়া চান্স পাম আৰু কি পাব ট্ৰাই কৰিম এ চেপ্টাৰ অফ এ বুক ডিলছ উইথ এ বায়'গ্ৰাফি অফ এ চাইণ্টিষ্ট এণ্ড ইজ ৱৰ্কছ ইন দিছ চিটুৱেশ্যন হোৱাট উড ইউ ডু চাইণ্টিষ্টৰ বায়'গ্ৰাফি আছে আৰু তেখেতৰ কামৰ ইউ উড কনচাল্ট আদাৰ বুকছ কনচাৰ্নিং দ্য চাইণ্টিষ্ট এণ্ড ডেট দিছ দ্য লেচন টু ষ্টুডেণ্ট অঁ ঠিক কথা বেলেগ কিতাপো পঢ়িম তেখেতৰ ইউ উড ৰিকুৱেষ্ট দ্য চায়েন্স টিচাৰ টু টিচ দিছ চেপ্টাৰ টু দ্য ষ্টুডেণ্টছ হেই নাই কেলৈ চায়েন্স টিচাৰ ৰিকুৱেষ্ট কৰিব লাগে আকৌ ইউ উড আস্ক দ্য ষ্টুডেণ্টছ টু ৰিড দেম চেল্ফ নাই নাই সেইটোতো পচিবলে নহয় গতিকে এনি ওৱান অফ দেম সেইটো কি অপশ্যন দিলে এক নম্বৰটো হ'ব এই while delivering lecture if there is some disturbance in the class then a teacher should এইটো পাইছিলোঁ কুৱেশ্যন পানিছ দ'জ কজিং ডিষ্টাৰ্বেঞ্চ পানিছমেণ্টটো হ'লে ডাইৰেক্ট কেঞ্চেল কৰি দিম পানিছমেণ্ট কৰিব নালাগে কিপ কুৱাইট ফৰ এ হোৱাইল এণ্ড দেন গ' অন ঠিক আছে এইটো কৈ আছোঁ কেলৈ নট বৰ্ডাৰ অফ হোৱাট ইজ হেপেনিং ইন দ্য ক্লাছ চিটো নহয় পাত্তাই নিদিব এইটো নহয় কিপ কুৱাইট ফৰ এ হোৱাইল কেলৈ মানে যেতিয়া উৎপাত হৈ থাকে আপুনি যদি পূৰা চাইলেণ্ট হৈ দিব পাৰে নহয় চাইলেণ্ট ট্ৰিটমেণ্ট এটা দিব পাৰে তেতিয়া উৎপাতটো ওলাই পৰে নহয় আপোনাৰ মাতটো নুশুনি তেতিয়া এটা ফিল হ'ব মানে লিখা আছে কোৱা আছে আৰু প্ৰেক্টিকেলি কিমান হয় সেইটো নাজানো কিন্তু আমি প্ৰেক্টিকেল চিটুৱেশ্যনত এতিয়া অলপ চলপ হয় নোহোৱাও নহয় কিছুমান জেগাত চব 100% হ'ব সেইটোও নহয় মানে কিছুমান এনেকুৱা ষ্টুডেণ্টটো পাব একদম ডেঞ্জাৰ পোৱালি গতিকে এইটো বিটোৱে হ'ব যেন লাগিছে অলপ টাইম চুপচাপ হৈ দিব দেখিব যে নিজে ঠাণ্ডা হ'ব চব চাইলেণ্ট হৈ গ'লে মানে আপুনি যদি মাত নামাতে থিয়ৰিটিকেল বস্তু আৰু প্ৰেক্টিকেলতো অলপ 70-80% এপ্লাই হৈ যায় গতিকে বিটো হ'ব যেন লাগিছে হয় সেইটোৱে হুইচ ওৱান ইজ নট দ্য অবজেক্টিভ অফ স্পেচিয়েল এডুকেশ্যন মানে কি আছিলে মনত পৰিছেনে স্পেচিয়েল এডুকেশ্যন মানে কি আছিলে বাৰু এইখিনি হেৰি আছিলে নেকি আমাৰ CWSনৰ পঢ়োৱাখিনি স্পেচিয়েল এডুকেশ্যন আছিলে টু ডেভেলপ ৰিয়েলিষ্টিক চেল্ফ কনচেপ্ট ইন হেণ্ডিকেপ চিলড্ৰেন CWSN মানে চিলড্ৰেন উইথ স্পেচিয়েল নিডছ টু ডেভেলপ মটিভেশ্যনেল পেটাৰ্নছ ইন দ্য হেণ্ডিকেপ ডেট উইল প্ৰডিউচ এচিভমেণ্টছ টু পাৰ্চু দছ কাৰিকুলাৰ মেটাৰ্ছ ডেট ষ্ট্ৰেটেজিকেল ডিটাৰমাইন এফেক্টিভ লিভিং ফৰ স্পেচিফিক টাইপ অফ তিনিটাই হয় তিনিটাই ভাল শুদ্ধ যেন লাগিছে অলপ দিছ ইন্ট্ৰডাকশ্যন অফ কেৰিয়াৰ কৰ্চেছ ইন স্কুলছ এণ্ড কলেজ এইমছ এট কেৰিয়াৰ কৰ্চবিলাক কেলৈ দিয়া হৈছেনো এইমটো কিনো ইনক্ৰিজিং জিকে ইন ষ্টুডেণ্টছ নহয় জেনেৰেল পঢ়িব পাৰিব প্ৰভাইডিং প্ৰফেচনেল নলেজ টু ষ্টুডেণ্টছ ঠিকে আছে এইটো ডেভেলপিং দ্য এবিলিটি টু মেক দ্য ইণ্টেলিজেণ্ট চইচ অফ জবছ চিটো হ'ব ইণ্টেলিজেণ্ট কোনটো মানে কাম ইণ্টেলিজেণ্ট চইচটো কৰিব পাৰিব সেইটো যেন লাগিছে চিটো হ'ব যেন লাগিছে নহয় প্ৰফেচনেল নলেজ এপ্লাই কৰিবলৈ হয় মেইন ওপৰত মানে প্ৰফেচনেল নলেজ যদি জানি যায় মই এইটো গেমটো বুজিও ভুল কৰি দিলোঁ এইটো প্ৰফেচনেল নলেজটো জানি গ'লে যেতিয়া প্ৰফেচনেল নলেজটো দিয়ে যোৱা হ'ব তেতিয়াহ'লে ইণ্টেলিজেঞ্চ চইচ কৰিব পাৰিবই এবিলিটিটো ডেভেলপ হৈ যাব অলৰেডি অ'কে দ্য টেষ্ট অন দ্য বেচিছ অফ হুইচ এ টিচাৰ টেক্স ডিচিশ্যন এবাউট দ্য ষ্টুডেণ্টছ ইজ ন'ন এজ কোনটো টেষ্টৰ ওপৰত কৈ টিচাৰে ডিচিশ্যন লয় ৰিভিজন টেষ্ট ইনষ্টিটিউচনেল টেষ্ট পাৰফৰ্মেঞ্চ টেষ্ট ইনষ্ট্ৰাকশ্যনেল টেষ্ট পাৰফৰ্মেঞ্চটো চাই মেলি ডিচিশ্যন লয় ইন ইউৰ ইনষ্টিটিউশ্যন এ ডিবেট টেষ্ট উড বি হেল্ড শ্বৰ্টলি দেন হাউ উড ইউ ছাপৰ্ট ইউৰ ষ্টুডেণ্টছ শ্বৰ্টলি মানে সোনকালে আপকামিং লেটলি বুলিও ক'ব পাৰে ডিবেট হ'লে আপুনি কেনেকৈ ছাপৰ্ট কৰিব ষ্টুডেণ্টবিলাক ইউ উইল টেল ষ্টুডেণ্টছ ৱেৰ টু কনচাল্ট ফৰ লিটাৰেচাৰ ঠিক আছে ইউ টেল ষ্টুডেণ্টছ হাউ টু ৰাইট এ ডিবেট ঠিক আছে বাই ৰাইটিং দ্য ডিবেট সেইটোতো নহয় লিখি দিলে নহ'ব নহয় বিটোৱে হ'ব বিটো এইটো দুয়োটাই হয় কিন্তু কেনেকৈ ডিবেট এখন লিখিব লাগে সেইটো যদি শিকাই দিয়ে তাৰ ভিতৰত এইটো থাকিবই যে কেইখিনি কিতাপ চিতাপ চাবি গতিকে বিটোৱে হ'ব যেন লাগিছে ইছ ৰাম ইউ উইল টেল ষ্টুডেণ্টছ ৱেৰ টু কনচাল্ট ফৰ লিটাৰেচাৰ ক'ত লিটাৰেচাৰ কোনোবা ল'বি সেইবোৰহে শিকাম মানে ডিবেট কৰিবলৈ নিশিকাম নেকি হ'ব আৰু নিশিকাওঁ তেন্তে লিটাৰেচাৰ ক'ত কৰি পাম সেইটোকে ক'ম হুইচ অফ দ্য ফলোয়িং ইজ ৰংলি মেথছ স্কিনাৰ গেষ্টাল্ট ডিবি প্ৰেগমেটিজিম হাৰ্বাৰ্ড এপাৰচেপশ্যন ফ্ৰবেল প্ৰগ্ৰেছিজিম ডিবি প্ৰেগমেটিজিমটো শুদ্ধ প্ৰেক্টিকেল নলেজৰ কথা আছিলে হাৰ্বাৰ্ড এপাৰচেপশ্যনৰ লগত পঢ়িলোঁ হাৰ্বাৰ্ডৰ 5টা ষ্টেপছ পাৰচেপশ্যন প্ৰেজেণ্টেশ্যন এছ'চিয়েশ্যন আৰু দুটা কি আছিলে
এছ'চিয়েশ্যনৰ পিছত কিবা এটা আছিলে, তাৰপিছত আছিলে হেৰিটো পাহৰি থাকিলে, ষ্টেপ এটা পঢ়িছিলোঁহে, পাৰচেপশ্যন কৰিলে, প্ৰেজেণ্টেশ্যন কৰিলে, এছ'চিয়েশ্যন কৰিলে, এপ্লিকেশ্যন কৰিলে, আৰু এটা ষ্টেপ আছিলে ফ্ৰুৱেল প্ৰগ্ৰেছিভিজম স্কিনাৰ গেষ্টাল্ট থিয়ৰিটো কৈছিলে যে চবকে মানে এটা নলেজটো হ'ল বুলি ভাবে মানে এভৰিথিং এজ এ হ'ল স্কিনাৰ গেষ্টাল্ট আৰু ফ্ৰুৱেল প্ৰগ্ৰেছিভিজম ফ্ৰুৱেল যিজন আছে ফ্ৰুৱেলে এইটো মণ্টেচেৰী ছিষ্টেম নে কিবা এটা এই তলৰ লেভেলত আছে সেইটাহে উলিয়াইছিলে যেন লাগিছে গতিকে ডিটোৱে যেন ভাবিছোঁ নহয় স্কিনাৰ গেষ্টাল্ট এক্সপ্ৰেছন চাই লওঁ স্কিনাৰ বিহেভিয়াৰিষ্ট আছিলে গেষ্টাল্ট আছিলে চাইক'লজি এখন স্কুল অফ চাইক'লজি এমফাইজেছ দ্য ইম্পৰ্টেঞ্চ অফ দ্য হোল সেইটো জানো বাৰু হ'ল বুলি হ'ব ফ্ৰুৱেল প্ৰগ্ৰেছিভিজম অ'কে How can students in a class be made attentive? Attentive কেনেকৈ বনাম ষ্টুডেণ্টছবিলাকক by creating curiosity in students, by speaking loudly to out of context, by preparing your lecture properly, by wearing special type of clothes, এইটো একেবাৰে out of context, by creating curiosity হ'ব curiosity জগাব লাগিব তেতিয়া attentive হ'ব Teacher can get important place in the society if he is scholar and in power, performs his responsibility honestly, participates actively in social activities, performs the role of an active member in the political party in power, D2 নহয় পাৰফৰ্মছ ইজ স্কলাৰ ইন পাৱাৰৰ কথা ইমান নাই পাৰফৰ্মছ ইজ ৰেছপনচিবিলিটি অনেষ্টলি নিজৰ ৰেছপনচিবিলিটি যদি অনেষ্টলি পাৰফৰ্ম কৰে তেতিয়াহ'লে ৰেছপনচিবিলিটিবিলাকতে ছ'চিয়েল এক্টিভিটিছ সোমাই পৰিব ন নিজৰ টিচাৰৰ ৰেছপনচিবিলিটি হয় ন ছ'চিয়েল এক্টিভিটিত পাৰ্টিচিপেট কৰাটো তেতিয়াহ'লে সেইটো তাৰ তলৰ বস্তু ছাবছেট হ'ল ইয়াৰ নহয় জানো তেতিয়াহ'লে বিটো হ'ব ঠিক ধৰিছোঁ If the principal of your institution is not satisfied with your performance and charge you with the act of negligence of duties, how would you behave with মোৰ পাৰফৰ্মেঞ্চৰ লগত যদি ছেটিছফাই নহয় যদি মোক চাৰ্জ কৰে এক্ট অফ নেগলিজেঞ্চত মই কেনেকৈ বিহেভ কৰিম ইউড নেগলেক্ট হিম নকৰোঁ নেগলেক্ট কেলৈ কৰিম ন ইউড টেক এ টাফ ষ্টেণ্ড এগেইনষ্ট দ্য চেঞ্জ টাফ ষ্টেণ্ড ল'ম নে ইউড কিপ ইউৰ চেল্ফ এলাৰ্ট এণ্ড মেক হিজ এফৰ্টছ আনফ্ৰুটফুল এইটো নকৰোঁ ইউড টেক ৰিভেঞ্জ বাই গিভিং ফিজিকেল এণ্ড এগনি টু হিম ডিটোতো নকৰোঁ এইটোতো নকৰোঁ চিটো আৰু বিটোৰ ভিতৰত নিজকে এলাৰ্ট ৰাখিম এলাৰ্ট ৰখা মানে টাফ ষ্টেণ্ড ন তাৰ এফৰ্টছখিনি আনফ্ৰুটফুল কৰাম নিজকে এলাৰ্ট ৰাখিম টাফ ষ্টেণ্ড এগেইনষ্ট চেঞ্জ চিটো হ'ব নেকি নিজকে এলাৰ্ট ৰাখি নিজে ভালকৈ কৰি যাম কামবিলাক হুইচ অফ দ্য ফলোইং কেন বি টাৰ্ম এজ মষ্ট ইম্পৰ্টেণ্ট টাস্ক ইন টিচিং এমং দ্য গিভেন মেকিং এছাইনমেণ্টছ এণ্ড চেকিং ৱৰ্কশ্বিটছ মেকিং মান্থলি ৰিপৰ্টছ এণ্ড মেইনটেইনিং ৰেকৰ্ডছ ডাইৰেক্টিং ষ্টুডেণ্টছ ইন ডেভেলপমেণ্ট এক্সপিৰিয়েঞ্চ চিটো চবচে ইম্পৰ্টেণ্ট ৰিপৰ্ট চিপৰ্ট বা চলি থাকিব এছাইনমেণ্ট চলি থাকিব ইফ ইয়'ৰ অ'ন চন ইজ ইন ইয়'ৰ ক্লাছ হাউ উইল ইউ বিহেভ উইথ ইয়'ৰ ষ্টুডেণ্টছ ইন কম্পেৰিজন টু নিজৰ ল'ৰাজনে থাকে যদি ক্লাছত থাকে এইটো এতিয়া কি নহয় নিজৰ ল'ৰা আজিকালি চৰকাৰী স্কুলত নপঢ়ায় দেখোন খুব কম 20-30% পঢ়ায় যিদিনাই মানে গভৰ্ণমেণ্ট টিচাৰবিলাকে নিজৰ ষ্টুডেণ্টক নিজৰ স্কুলতে পঢ়াব সেইদিনা অলপ ৰিফৰ্ম আহিব ষ্টাৰ্ট হ'ব আৰু সেইদিনা 100% যদি দেখা পায় নহয় বিল এখনেই লৈ আহিব লাগে চৰকাৰে সেইটো মোৰ পাৰ্চনেল পইণ্ট অফ ভিউ দেই জাষ্ট কথাটো পাতি আছোঁ মানে ডিছকাছ কৰিছোঁ আৰু নহয় বিল এখন যদি আনে সকলো গভৰ্ণমেণ্ট এমপ্লয়ীয়ে গভৰ্ণমেণ্ট টিচাৰে নিজৰ ষ্টুডেণ্টক নিজৰ স্কুলতে দিব লাগিব মানে প্ৰাইভেট স্কুলক নিদি তেনেকৈ হ'লেতো এডুকেশ্যন চিষ্টেমটো নিশ্চয় ভাল হ'ব ন এতিয়া সেইটো কেনেকৈনো ক'ম ওপৰৰ মানুহবিলাকে প্ৰাইভেটত পঢ়ি আছে বাৰু কণ্ট্ৰভাৰ্চি নকওঁ ইফ ইয়ৰ অ'ন চন নিজৰ ল'ৰাজন যদি থাকে মোৰ মাও আছিলে একে স্কুলতে সৰুতে 6লৈকে ৰিপ্ৰেছ ট্ৰিটমেণ্ট জাষ্ট লাইক ইয়ৰ অ'ন চন ইট ইজ বেটাৰ টু লেণ্ড দেম এ ফ্ৰী হেণ্ড ইকুৱেল ট্ৰিটমেণ্ট ইজ নট পচিবল টু অল দ্য ষ্টুডেণ্টছ অপশ্যনকেইটা পাত্তাই পোৱা নাই ৰিপ্ৰেছ ট্ৰিটমেণ্ট বাৰু নকৰোঁ দবাই নাৰাখোঁ জাষ্ট লাইক ইয়ৰ অ'ন চন নিজৰ পুত্ৰৰ নিচিনাও ট্ৰিটমেণ্ট নকৰোঁ একেবাৰে বেটাৰ টু লেণ্ড দেম এ ফ্ৰী হেণ্ড চিটো ভাল পাব যেন লাগিছে ইকুৱেল ট্ৰিটমেণ্ট ইজ নট পচিবল টু অল দ্য ষ্টুডেণ্টছ কেলৈ হ'ব সকলোকে ইকুৱেল ট্ৰিটমেণ্ট কৰিব লাগিব চি ফ্ৰী হেণ্ড দিম ফচিলোঁ জাষ্ট লাইক ইয়ৰ অ'ন চন Just like your own son, if you are a teacher, you should treat all your students equally. This means that you should not show favoritism towards your own son. You should treat him in the same way as you treat all of your students. এইটো কথাটো বুজি পাইছোঁ কিন্তু অপশ্যনত দেখিয়ে কনফিউজ হ'লোঁ অকণমান জাষ্ট লাইক ইয়ৰ অ'ন চনটো মই অলপ নিগেটিভলি ল'লোঁ অ'ন চনক ফেভাৰ কৰিব টাইপত ল'লোঁ কিন্তু বস্তুটো ইমান নিগেটিভলি দিয়া নাই মানে ইন কম্পেৰিজন টু আদাৰ অপশ্যনছ দ্য ক্ৰাইটেৰিয়া ফৰ গ্ৰেডিং শুড বি Is there any originality in the submitted work? Material is covered in an accurate manner. Writing communicates clearly and effectively. গোটেই তিনিটা শুদ্ধ গোটেই তিনিটা ফেক্টৰ চেক কৰিহে গ্ৰেডিং কৰিম অল অফ দিছ Verbal guidance is least effective in teaching. Verbal guidance is least effective in teaching skills, teaching attitude, teaching relationship, concepts and facts. Verbally skillটো verbally ক'ব নোৱাৰি নহয় এটিটিউডটো কৈ ডেভেলপ কৰিব পাৰিবও পাৰে ৰিলেশ্যনশ্বিপটো verbally কৈ আহিব পাৰে কনচেপ্টছ এণ্ড ফেক্টছটো verbally আহিব স্কিলটো verbally ক'লে কেনেকৈ ডেভেলপ হ'ব হেণ্ডছ অন প্ৰেক্টিছ কৰাব লাগিব গতিকে স্কিলছটো হ'ব যেন লাগিছে শুদ্ধ উত্তৰ এডেজ অফ মেইনটেইনিং গুড ৰিলেশ্যনছ উইথ আদাৰ্ছ ইজ এডেজ মানেতো আছিলেতো হেৰিহে অ'ল্ড ছেয়িং প্ৰভাৱ টাইপৰ আছিলে কিন্তু ইয়াত ভাৰ্ব টাইপত ইউজ কৰিছে দেখোন এডেজ অফ মেইনটেইনিং নে এডজেক্টিভ টাইপত ইউজ কৰিছে
সাইকোফেন্সি নাজানো মানে কি, কেলেডস্কোপ মেণ্টেল পাৰ্চনেলিটি নাজানো মানে কি, কণ্ট্ৰল অভাৰ ইম'শ্যন, এট্ৰেক্টিভ ফিচাৰ্ছ এণ্ড মেণ্টেল মেকআপ, ডিটোতো নহয়, কণ্ট্ৰল অভাৰ ইম'শ্যনটোৱে হ'ব লাগে, চি, এট্ৰেক্টিভ ফিচাৰ্ছ এণ্ড মেণ্টেল মেকআপ চেক কৰোঁ, এডেজ অফ মেইনটেইনিং গুড ৰিলেশ্যন টু আদাৰ্ছ ইজ এট্ৰেক্টিভ ফিচাৰ্ছ এণ্ড মেণ্টেল মেকআপ, বিকজ ইফ সমন হেজ এট্ৰেক্টিভ ফিচাৰ্ছ এণ্ড এ পজিটিভ মেণ্টেল এটিটিউড দে আৰ মোৰ লাইকলি টু বি এপ্ৰ'চেবল এণ্ড লাইকেবল, বহুতে তেতিয়া লাইক কৰিব বা এপ্ৰ'চ কৰিব, পজিটিভ মেণ্টেল এটিটিউড থাকিলে, দিছ কেন লিড টু বেটাৰ ৰিলেশ্যনশ্বিপ উইথ আদাৰ্ছ, এইটোৱে ভাল ৰিলেশ্যনশ্বিপ গঢ়লৈ উঠাব বেলেগৰ লগত, তেনেকৈ হ'লে মানুহে বেছি টাইম স্পেণ্ড কৰিব চাব মোৰ লগত বা ওচৰ পাজৰে থাকি ভাল পাব, ফ্ৰেণ্ডলি এণ্ড প্লেজেণ্ট হ'লে, পজিটিভ এটিটিউড থাকিলে কনফ্লিক্ট কাজিয়া চাজিয়া হ'লেও প্ৰডাক্টিভ ৱেত চল্ভ কৰিবলৈ চাব, গুড ৰিলেশ্যন হ'ব, ঠিকে আছে। হুইচ ইজ মষ্ট ফেভাৰেবল ফৰ এডুকেশ্যন, কাষ্ট ন', ছ'চিয়েল ক্লাছ, ছ'চিয়েল মবিলিটি, ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন, প্ৰথমতে এতিয়া নহয় ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন হ'ব, ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন মানে কি আছিলে, ষ্ট্ৰেটিফিকেশ্যন কথা কনচেপ্ট এটা পঢ়িছিলোঁ বি এড কৰোঁতে, এই সমাজৰ তৰফবিলাক যে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন মানে এইটো আৰু হৰিজণ্টেল ভাৰ্টিকেল এনেকৈ আছিলে নহয়, মানে ডক্টৰৰ ল'ৰাজন যে ডক্টৰ হ'ব কথা নহয়, মানে ডক্টৰ ল'ৰা তেনেকৈ টিচাৰো হ'ব পাৰে, বা এতিয়া তলৰ লেবাৰ এজনৰ ল'ৰা এজন গৈ পিনি UPSC IAS এছপিৰেণ্ট হ'বও পাৰে, ষ্ট্ৰেটিফিকেশ্যন মানে ষ্ট্ৰেটিফাইড হৈ আছে, সেইটো হ'ব যেন লাগিছে মষ্ট প্ৰবেবলি, সেইটোৱে হয়। হুইচ অফ দ্য ফলোইং ইজ মষ্ট ইম্পৰ্টেণ্ট ফৰ এফেক্টিভ লাৰ্নিং ইন ক্লাছৰুম, ইমিডিয়েট ফিডবেক, টিচাৰ্ছ এবিলিটি টু ক্ৰিয়েট এণ্ড মেইনটেইন ইনএপ্ৰপ্ৰিয়েট ৰেছপন্স, ডু নট প্ৰভাইড আনকনষ্ট্ৰাকটিভ কমেণ্টছ ফৰ ইভেলুৱেটিং এক্টিভিটিজ, তিনিটাই হয় যেন লাগিছে, কিন্তু মষ্ট ইম্পৰ্টেণ্ট বুলি কৈছে নহয়, ইমিডিয়েট ফিডবেকটোৱে মষ্ট ইম্পৰ্টেণ্ট হ'ব নেকি, তিনিটাই হয় যেন লাগিছে, কিন্তু এইটোকে মাৰোঁ, নাই গোটেই তিনিটাই হয়, ঠিকে আছে। হুইচ অফ দ্য ফলোইং ইজ দ্য এডুকেশ্যনেল ইমপ্লিকেশ্যন অফ দ্য লাৰ্নিং প্ৰচেছ, ইণ্টাৰেষ্ট, মেমৰি, কিউৰিঅচিটি এণ্ড লেভেল অফ এছপিৰেশ্যন আৰ মটিভেটিং ফেক্টৰ্ছ একৰ্ডিং টু বাৰ্লিন কোন আছিলে এতিয়া গমেই নাপাওঁ ন, হুইচ অফ দ্য ফলোইং ইজ দ্য এডুকেশ্যনেল ইমপ্লিকেশ্যন অফ দ্য লাৰ্নিং প্ৰচেছ, কি ইমপ্লাই কৰে লাৰ্নিং প্ৰচেছটো, ইণ্টাৰেষ্ট কৰে, মেমৰি কৰে, অল অফ দ্য এবভ, চিটো মাৰোঁ চি, অল অফ দ্য এবভ চব কৰে। ইউজ অফ টেলিকাষ্ট মেটেৰিয়েলছ ইনক্ৰিজ ৰিটেনশ্যন পাৱাৰ, ৰিডিউচ দ্য বাৰ্ডেন অফ টিচাৰ, এনহেন্স কনচেণ্ট্ৰেশ্যন লাৰ্নিং হয়, টেলিকাষ্ট মেটেৰিয়েলছ মানে কি আৰু প্ৰজেক্টৰ যেনিবা লগাই দিছে কিবা এটা, সেইখিনি কথা বুজাইছে আৰু টিভিত দেখাইছে কিবা এটা, অল অফ দ্য এবভ নহয়, এনহেন্স কনচেণ্ট্ৰেশ্যন লাৰ্নিং, ৰিডিউচ দ্য বাৰ্ডেন কেলৈ নহয়, কাৰণ সেইটো বনাব লাগিব, শ্লাইড বনাব লাগিব, ৰিটেনশ্যন পাৱাৰটো হ'ব লাগিছিলে কিন্তু নহয় বুলি দিছে যেতিয়া অ'কে। হুইচ অফ দ্য ওৱান অফ দ্য ফলোইং লেংগুৱেজ কেন বি দ্য বেষ্ট মিডিয়াম অফ এট প্ৰাইমেৰী লেভেলততো মাদাৰ টাংটোৱে হয়, এইটো পঢ়ি শেষ হ'ল আৰু। অল অফ দ্য ফলোইং আৰ দ্য কেৰেক্টাৰিষ্টিক ফিচাৰ্ছ অফ এন এফেক্টিভ টিচাৰ এক্সেপ্ট, এফেক্টিভ টিচাৰৰ কোৱালিটি চব কোনটো নহয়, এম্ফেচিছ আপন ষ্টুডেণ্ট ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লাগিব, অ'কে, ডিফাৰেঞ্চিয়েল ট্ৰিটমেণ্ট মিটেড আউট টু ষ্টুডেণ্ট অফ হিছ ক্লাছ, ডিফাৰেঞ্চিয়েল ট্ৰিটমেণ্ট কৰিব লাগিব, এম্ফেচাইজ আপন দ্য কুইক কণ্ট্ৰল অফ প্ৰব্লেমেটিক চিটুৱেশ্যন হ'লে কুইক কণ্ট্ৰল কৰিব লাগিব, এম্ফেচাইজিং গ্ৰুপ ডিছকাশ্যন ফৰ দ্য পাৰ্পছ অফ ক্লেৰিফাইং দ্য অবজেক্টিভ, গ্ৰুপ ডিছকাশ্যন বিটো হ'ব দাদা, ডিফাৰেঞ্চিয়েল ট্ৰিটমেণ্ট চবকে ইকুৱেল ট্ৰিটমেণ্ট দিম, ডিফাৰেঞ্চিয়েল ট্ৰিটমেণ্ট নিদিওঁ, নহয়, প্ৰব্লেমেটিক চিটুৱেশ্যনত কুইক কণ্ট্ৰল অনাটো এফেক্টিভ টিচাৰ নহয়, কেলৈ নহয়, হ'ব নহয় যদি নহয় আৰু। Which one of the following should a teacher adopt in his lecture in a class? ক্লাছত কোনটো এডপ্ট কৰিব লাগিব, মডাৰেট টোন, এলংগেটেড টোন, প্ৰিচাইজ এণ্ড ল' টোন, প্ৰিচাইজ এণ্ড হাই টোন, প্ৰিচাইজ এণ্ড হাই টোনটো হ'ব, মডাৰেট মানে নৰ্মেল মিডিয়াম ভইচ, এলংগেটেড মানে ইলংগেটেড টোন, দীঘলীয়া মানে টিংকৈ বুজি থাকে সেইটো চাগে, প্ৰিচাইজ এণ্ড ল' টোন কৰিলে প্ৰিচাইজ এণ্ড হাই টোন, ডিটো শুদ্ধ হ'ব, ৰাম, প্ৰিচাইজ এণ্ড ল' টোনহে কৰিব লাগিব নি, প্ৰিচাইজ এণ্ড হাই টোনটো বহুত হাই মানে কিছুমানে এনয়িং পাব পাৰে, প্ৰিচাইজ এণ্ড ল' টোন ইজ দ্য বেষ্ট এনচাৰ, ভুল হৈছিলে এইটো, জানিলোঁ হ'ব কথা এটা, ঠিক আছে বাৰু, চব কথাটো জনাটো পচিবলে নহয়, সেইকাৰণে ইমান মোক মাৰি আছোঁ। হুইচ অফ দ্য ফলোইং ইজ ট্ৰু এবাউট মাইক্ৰ' টিচিংটো কৰিছে, স্কিলকেইটা চবে কম্পনেণ্টকেইটা মনত ৰাখি থ'ব, ইট ইজ দ্য ফলোইং উইথ ভিডিঅ' ৰেকৰ্ডিং অফ লেচনছ, ইট ইজ স্কেল ডাউন টিচিং এনকাউণ্টাৰ্ছ ইন ক্লাছ চাইজ এণ্ড ক্লাছ টাইম, হৈছে বাৰু সৰু কয় 5 মিনিট কৈ দিয়ে ন চব, স্কেল ডাউন কৰি, ইট ইজ টিচাৰ এডুকেশ্যন টেকনিক এলাউইং টিচাৰ্ছ টু এপ্লাই ক্লিয়াৰলি ডিফাইন টিচিং গ'লছ, চবচে বেষ্ট এইটোৱে লাগিছে, কিন্তু ভিডিঅ' ৰেকৰ্ডিংটো কৰে জানো, এই ন' আইডিয়া, বিটোকে মাৰোঁ, অল অফ দ্য এবভ বুলি কৈছে, ভিডিঅ' ৰেকৰ্ডিং নহয় তেতিয়াহ'লে, ঠিকে আছে হ'ব, ইমানকেইটাই মাৰিলোঁ এতিয়া, পিছত লগ পাম আকৌ, বাই বাই।